তাৰ পিছত মই লাগি লাগি জীৱনটো শেষ কৰি ফেলছো শেষ কৰি ফেলছো হা ৰাতিপা উঠি উঠি কেনে পঢ়ব হে নামত নাই দুটা উঠ দুটা ৰ আজি এক মই যদি জাৰুদি কোবাই কোবাই উঠা নাই মন নামো চিনি পোৱা নাই মানুহ ৰ ৰটো ৰ আজি মই দি আছো যা কতে জাৰুটো ৰ আজি মই